नौगांव जिले के बटद्रबा पुलिस थाने के अंतर्गत धनिया भेटी में एक होमगार्ड जवान के घर से प्रतिबंधित ड्रग्स और 10 जिंदा गोलियां बरामद की गई। होमगार्ड जवान मुजीबुर इन प्रतिबंधित ड्रग्स की तस्करी लंबे समय से कर रहा था। बटद्रबा पुलिस ने धनिया भेटी के चौड़ापाड़ा गांव के मुजीबुर रहमान के पास से ड्रग्स के साथ साथ 303 राइफल का 10 जिंदा गोली भी बरामद किया है। প্রায় এটামান বজাত মোৰ সোর্সে এটা ইনফরমেশন দিলে যে ধনিয়া ভেটি চৌড়াপাড়া অঞ্চলত ৰমৰমে ড্ৰাগছৰ ব্যৱহাৰ চলাই আছে আৰু মানুহজন পলাতক অৱস্থাত থাকে যদিও কালি ঘৰত থকা বুলি আমি সংবাদ পাই আমি আমাৰ উপৰুক্ত কৰ্তৃপক্ষক আমি অৱগত কৰাওঁ আৰু তেওঁলোকে মৌখিকে আমাক অথৰিটি প্ৰদান কৰাক মোৰ ষ্টাফসহ গৈ ধনিয়া ভেটি মুজিবুৰ ৰহমান নামৰ এজন সুৰক্ষী বাহিনীৰ লোক আছিলে অৰিজিনেলি তেওঁ চাকৰিৰ পৰা বৰ্খাস্ত কৰাৰ পাছত তেওঁ এই বেপাৰ চলাই আছে বুলি আমি জানিব পাৰি তেওঁলোকৰ ঘৰটো অভিযান চলাওঁ আৰু চলাই পিনে আমি বৃহৎ পৰিমাণৰ ড্ৰাগছৰ লগতে আমাৰ সজীৱ কিছুমান নথি ৰাইফলৰ 10 গুলি আমি উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। বটদ্ৰবা জুৱেলুদ্দিন কি ৰিপৰ্ট, অসম আদিত্য।